स्वागत मैं दीक्षित शर्मा। यह मुहूर्त गुरुत्वपूर्ण बातरी दी ऊल्सो कॉग्रेस प्रार्थी एबार वितर्कित मंत्य बटद्रवार कॉग्रेस प्रार्थी शिवामणि बरार एबार वितर्कित मंत्य कर कले भोटार लिस्ट बहुसंख्यक संख्यालघु मुसलमान नाम सुमे ये वितर्कित मंत्य कर कॉग्रेस बटद्रवा समष्टिर प्रार्थी। यह मुहूर्त ब्रेकिंग न्यूज आम आपको जानसो निर्वाचन जी रणतंक आज से रणतंक समग्र राज्य चलि थे वितर्कित मंत्य भोटार तलिका बहु मुस्लिम मुसलमान नाम सुमा और कॉग्रेस प्रार्थी शिवमणि बरार फल शिवामणि बरार फल मंत्य कर द्वितीय भोटार लिस्ट नाम भरा मंत्य 1983 सन मैं और मोर देवत आपर काम कर 2005 सन से गठन से ए आई टी एफ यह मंत्य कर कॉग्रेस बटद्रवा समष्टिर प्रार्थी बटद्रवा आपल भोटाधिकार पासे गए मूक भोट दियक शिवामणि बरार कॉग्रेस प्रार्थीगढ़ वितर्कित मंत्य जैसे हियारिंग तारो घर बटद्रवा दलंग घाटर उन्नयन खंड विडिओ आज शिवामणि बरा भोटार तलिकात नाम भरवा भराइसिलु बहु मुसलमान लोकर कॉग्रेस प्रार्थी शिवामणि बरार भयंकर स्वीकारोक्ति और यह मुहूर्त गुरुत्वपूर्ण बातरी तो विडिओं शिवामणि बराय बहु मुसलमान नाम कोरण हियरिंग नोहक भोटार तलिकात सुमुवाइसिल अकपत स्वीकारोक्ति मंत्य कर वितर्कित मंत्य कर और बटद्रवा समष्टिर कॉग्रेस विधायक कॉग्रेस प्रार्थीगढ़ मंत्य यह गति के मूल भोट दियक 2005 सन से ए आई डी एफ आ 1983 सन शिवामणि बरा और पितृे जैसे हियरिंग कारो घर नोचाक भोटार लिस्ट नाम भटवा बटद्रवा दलंग घाट उन्नयन खंड विडिओ हिसाब शिवामणि बरा भोटार तलिकात नाम भरा बहु मुसलमान लोकर यह मंत्य आनुष्ठानिक कॉग्रेस बटद्रवा समष्टिर प्रार्थीगढ़ विडिओ भोटार लिस्ट नाम भरा मंत्य कर शिवामणि बरा 1983 सन मैं और मोर देवत आपर काम कर 2005 सन से गठन से ए आई डी एफ सी बटद्रवा आपल मूक आपल भोटाधिकार पासे मंत्य कर गति के मूक भोट दियक यह वितर्कित मंत्य शिवामणि बरार कॉग्रेस बटद्रवा समष्टिर प्रार्थी जैसे हियरिंग कारो घर नोचाक भोटार तलिकात नाम भरा बटद्रवा दलंग घाटर उन्नयन खंड विडिओ हिसाब से शिवामणि बरा आ तार मजते गुरुत्वपूर्ण मंत्य यह वितर्कित मंत्य कॉग्रेस प्रार्थी शिवामणि बरार जे विडिओ हिसाब से बहु मुसलमान नाम हियरिंग नो हियरिंग नक घर नोचाक भोटार लिस्ट सुमुवाइसिले 1983 सन और पितृे एने भोटार लिस्ट नाम सुमुवाइसे मंत्य कर कॉग्रेस बटद्रवा समष्टिर प्रार्थी शिवामणि बरा कि कले मंत्य शुनक आग बढ़ाई बहुत आज भोटाधिकार पासे मोर कारण मैं दाबी नहीं आगंत
আছে কি পাইলে কেনেকে বিধায়িকা হ'ব মানে আমাৰ ছয়গাম কি হ'ব নেকি আমাৰ মহাজোটৰ যিখিনি আমাৰ দল আছে সেই মানুহখিনি অৱজ্ঞা কৰিব নেকি কেনেকুৱা নহয় কেনেকুৱা নহয় আপোনালোকে 2005 চনত গঠন হৈছিলে কিন্তু মই এক তিথিৰ পৰা মোৰ দেউতাই বা মই আপোনালোকৰ কাম কৰি আহিছোঁ আপোনালোকে যেতিয়া মই এই ব্লকত খণ্ড উন্নয়ন বিষয়া হিচাপে আছিলোঁ তেতিয়া আপোনালোকে বহুত আজি ভোটাধিকাৰ পাইছে মোৰ কাৰণে মই এইটো দাবী কৰিব পাৰোঁ সেই সময়ত যেতিয়া সেই সময়ত জিৰণি ঘটিলে আপোনালোকৰ মানুহ ঘৰলৈ এটা নাথাকে মই সকলো একচেপ্ট কৰি দিছিলোঁ আজি যোনে ভোট দি আছে কিন্তু সেইখিনি মই কৰি থৈছিলোঁ এতিয়া যদি মই নকৰিলে আপোনালোকে আজি ভোটাধিকাৰ নাপায় আপোনালোকে ভোটাধিকাৰ নাপায় সেইখিনি কথা মই নকলে নহ'ব বুলি কাৰণে কৈছিলোঁ মই অহংকাৰ কৰি কোৱা নাই যে আপোনালোকে ৰাইজ ভয় দেখাব আপোনালোক যেতিয়া আমাৰ মহাজোঁটত আছে আমি মহাজোঁটৰ পৰা এখন চৰকাৰ বনাবলৈ গৈ আছোঁ আমাৰ চৰকাৰ হ'বই এবাৰ সেইকাৰণে কৈছোঁ আপোনালোকৰ যিখিনি দল আমাৰ মহাজোঁটৰ লগত আছে সকলোকে মই সমভাৱে সম অধিকাৰ সমতা সকলোখিনি ৰক্ষা কৰি পেলাই মই আগন্তুক দিনত আপোনালোকৰ কাম কৰি যাম বুলি প্ৰতিশ্ৰুতি দিলোঁ এয়া মন্তব্য কৰিছিলে কংগ্ৰেছৰ বটদ্ৰৱা সমষ্টিৰ প্ৰাৰ্থী শিৱামণি বৰাই আৰু ইয়াৰ লগে লগে এতিয়া প্ৰতিক্ৰিয়া সৃষ্টি হৈছে সমগ্ৰ অঞ্চলত ইয়াৰ প্ৰতিক্ৰিয়া এতিয়া সৃষ্টি হৈছে আৰু শিৱামণি বৰাৰ বিৰুদ্ধে বটদ্ৰৱা থানাত এজাহাৰ দাখিল কৰা হৈছে এই মুহূৰ্তত দ্বিতীয়টো ব্ৰেকিং আমি আপোনালোকক জনাই আছোঁ বিতৰ্কিত মন্তব্য কৰাৰ বাবে বিজেপি কৰ্মীয়ে দাখিল কৰিছে এজাহাৰ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমি আপোনালোকক জনাইছোঁ ভোট বেংকৰ স্বাৰ্থত নথি পত্ৰ পৰীক্ষা নকৰাকৈ ভোটাৰ তালিকাত নাম ভৰোৱাৰ অভিযোগ মহামিত্ৰজোঁটৰ প্ৰাৰ্থী শিৱামণি বৰাৰ বিস্ফোৰক স্বীকাৰোক্তিৰ পিছতে এই এজাহাৰ দিয়া হৈছে শিৱামণি বৰাৰ বিৰুদ্ধে বটদ্ৰৱা থানাত এজাহাৰ দাখিল কৰা হৈছে তেওঁ মন্তব্য কৰিছিল 1983 চনৰ পৰা তেওঁ আৰু তেওঁৰ পিতৃয়ে মুছলমানসকলৰ বাবে কাম কৰি আহিছে যেতিয়া তেওঁলোকৰ নাম ভোটাৰ তালিকাত সুমুৱাব লগা হৈছিল কোনো ধৰণৰ যি ভেৰিফিকেশ্যন হয় সেইখিনি নকৰাকৈ তেওঁ অকপট স্বীকাৰোক্তি কৰিছে যে তেওঁ ভোটাধিকাৰ ভোটৰ তালিকাত এইসকলৰ নাম সুমুৱাইছে 1983 চনৰ পৰা কৰি আছে সুমুৱাইছে সেই গতিকে এতিয়া তেওঁ ভোট দিব লাগে বটদ্ৰৱা সমষ্টিত আৰু এই ধৰণে এতিয়া এজাহাৰ দাখিল কৰা হৈছে আমি আপোনালোকক এই ব্ৰেকিং নিউজ আৰু এই মুহূৰ্তত জনাই আছোঁ যে বটদ্ৰৱা সমষ্টিৰ বটদ্ৰৱা সমষ্টিত কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী আছে সেই প্ৰাৰ্থীগৰাকীয়ে বিতৰ্কিত মন্তব্য কৰি কৈছে যে বিডিঅ' হৈ থাকোঁতে বহু মুছলমানৰ নাম তেওঁ ভোটাৰ তালিকাত সুমুৱাইছিলে পুনৰবাৰ মন্তব্য আগবঢ়াইছোঁ আপোনালোকে ভাবিছে কি পাইলে কেনেকে বিধায়িকা হ'ব মানে আমাৰ ক্ষয়গ্ৰাম কি হ'ব নেকি আমাৰ মহাজোঁটৰ যিখিনি আমাৰ দল আছে সেই মানুহখিনি অৱজ্ঞা কৰিব নেকি কেনেকুৱা নহয় কেনেকুৱা নহয় আপোনালোকে 2005 চনত গঠন হৈছিলে কিন্তু মই এক তিথিৰ পৰা মোৰ দেউতাই বা মই আপোনালোকৰ কাম কৰি আহিছোঁ আপোনালোকে যেতিয়া মই এই ব্লকত খণ্ড উন্নয়ন বিষয়া হিচাপে আছিলোঁ তেতিয়া আপোনালোকে বহুত আজি ভোটাধিকাৰ পাইছে মোৰ কাৰণে মই এইটো দাবী কৰিব পাৰোঁ সেই সময়ত যেতিয়া সেই সময়ত জিৰণি ঘটিলে আপোনালোকৰ মানুহ ঘৰলৈ এটা নাথাকে মই সকলো একচেপ্ট কৰি দিছিলোঁ আজি যোনে ভোট দি আছে কিন্তু সেইখিনি মই কৰি থৈছিলোঁ এতিয়া যদি মই নকৰিলে আপোনালোকে আজি ভোটাধিকাৰ নাপায় আপোনালোকে ভোটাধিকাৰ নাপায় সেইখিনি কথা মই নকলে নহ'ব বুলি কাৰণে কৈছিলোঁ মই অহংকাৰ কৰি কোৱা নাই যে আপোনালোকে ৰাইজ ভয় দেখাব আপোনালোক যেতিয়া আমাৰ মহাজোঁটত আছে আমি মহাজোঁটৰ পৰা এখন চৰকাৰ বনাবলৈ গৈ আছোঁ আমাৰ চৰকাৰ হ'বই এবাৰ সেইকাৰণে কৈছোঁ আপোনালোকৰ যিখিনি দল আমাৰ মহাজোঁটৰ লগত আছে সকলোকে মই সমভাৱে সম অধিকাৰ সমতা সকলোখিনি ৰক্ষা কৰি পেলাই মই আগন্তুক দিনত আপোনালোকৰ কাম কৰি যাম বুলি প্ৰতিশ্ৰুতি দিলোঁ আমি দেশৰ আইন ব্যৱস্থাৰ ওপৰত বিশ্বাস কৰোঁ আৰু সেই নিমিত্তে আজি যোৱাকালি আমি যিটো সামাজিক মাধ্যম আৰু ছেটেলাইট চেনেলৰ জৰিয়তে আমাৰ দৃষ্টিগোচৰ হৈছে হোৱাৰ পিছত আমি আজি আইনৰ কাষ চাপিবলৈ আহি আমি এয়া বটদ্ৰৱা আৰক্ষী নিৱেশত আমি যিসকল ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা আছোঁ আমি খুব দুঃখিত এনেকুৱা এজন বিষয়া যি বিষয়াই
আগতে এনেকুৱা ধৰণৰ কৰিছে বুলি সম্পূৰ্ণ স্পষ্টভাৱে ক'ব পাৰে তেনেকুৱা এজন যদি নেত্ৰী হিচাপে দিয়ে, আৰু এইটো এটা মানে কি নিৰ্বাচনী বিধি উলংঘন কৰা কাৰ্য কৰিছে। গতিকে আমি আইনক বিশ্বাস কৰোঁ, আইনে যি ব্যৱস্থা লয় সেইটোৰ ওপৰত আমি বিশ্বাসী। আমি কোৱা নাই যে মানে কি তেওঁক মানে ধৰি লওক জোৰ জবস্তি আমি কৰা নাই, যি আইনৰ ওপৰত বিশ্বাস ৰাখি আমি এই পদক্ষেপ হাতত লৈছোঁ। আৰু অসমৰ প্ৰতিটো প্ৰান্তত প্ৰতিজন ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাই এই ব্যৱস্থাটোৰ প্ৰতি, এই যি তেওঁলোকৰ কংগ্ৰেছৰ ভ্ৰষ্টাচাৰ বা দুৰ্নীতিৰ যি আশ্ৰয় লয়, সেইকাৰণেই তেওঁলোকে এই প্ৰতিটো আৰু প্ৰতিখন আৰক্ষী থানাত ইতিমধ্যে বহুত সংখ্যক আৰক্ষী থানাত তেওঁৰ ওপৰত এই অভিযোগ দিছে। আৰু আমি আশাবাদী আইনে সঠিক সময়ত সঠিক ব্যৱস্থাই ল'ব। আমি হিন্দু মুছলমান